নমস্কাৰ ফটোশ্বপৰ শেপছৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিওটো আপোনালোকে ভাল পাব আপোনালোকে স্ক্ৰিনত এটা শেপ দেখা পাইছে এই শেপটো কেনেকৈ বনোৱা হৈছে সেই বিষয়ে আমি আলোচনা কৰিবলৈ ওলাইছো গতিকে ভিডিওটো সম্পূৰ্ণ চাই থাকিব নিশ্চয় আপোনালোকে ভাল পাব তো এই শেপটো বনাবলৈ আমি দুটা শেপছ ইয়াত লক কৰি এনেকুৱা কৰা হৈছে সেই দুটা শেপ হৈছে ৰেক্টেংগুল শেপছ আৰু ৰাউন্ডেড ৰেক্টেংগুল শেপছ লক কৰি এই শেপটো বনোৱা হৈছে তো গতিকে ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব আপুনিও খুব কম সময়ৰ ভিতৰত খুব সহজতে এনেকুৱা শেপ বনাব পাৰিব এতিয়া মই এই শেপটো ইয়াৰ পৰা ডিলিট কৰি দিছো আপোনালোকক দেখুৱাৰ কাৰণে টুলবাৰত থকা যেটো শেপ টুল তাত আপুনি ৰাইট ক্লিক কৰিলে এখন মেনু পাব সেই মেনুখনৰ একেবাৰে ওপৰৰ অপচনটো হৈছে ৰেক্টেংগুল টুল আৰু দুই নম্বৰটো হৈছে ৰাউন্ডেড ৰেক্টেংগুল টুল আপুনি সেই যেটো ৰাউন্ডেড ৰেক্টেংগুল টুল তাত ক্লিক কৰিব আৰু আপুনি এটা এনেকৈ শেপ ইয়াত বনাই দিব তাৰ পিছত আপুনি চাৰিডাল গাইড আনিব গাইড কেইডাল এনেকৈ শেপটোৰ চাৰিওপিনে দি দিব গাইড কেইডাল আপুনি নিশ্চয় আনিব পাৰিব যেটো ওপৰত আৰু লেফট সাইডে 1 2 3 4 এনেকৈ এডাল স্কেলৰ দৰে থাকে এডাল হৈছে ৰুলাৰ সেই ৰুলাৰৰ পৰা আপুনি এনেকৈ টানি আনিলে গাইড বিলাক আহি যায় সেই গাইড বিলাক দি ল'ব আৰু তাৰ পিছত আপুনি সেই টুলবাৰৰ এই যেটো শেপছ টুল তাত ক্লিক কৰিব আপুনি এই টুলবাৰত থকা শেপ টুলৰ আপুনি ৰেক্টেংগুল টুলটো ক্লিক কৰাৰ পিছত আপুনি ওপৰত এটা অপচন আছে হেতু হৈছে পাথ অপাৰেচন তাত আপুনি ক্লিক কৰিব লাগিব পাথ অপাৰেচনত ক্লিক কৰি আপুনি কম্বাইন শেপছ বুলি যেটো অপচন আছে দুই নম্বৰ অপচনটো তাত ক্লিক কৰিব লাগিব তাৰ পিছতহে আপুনি এটা এনেকৈ শেপ বনাই ল'ব পাৰিব যিখিনিত আপোনাৰ লাগে এই দুটা লক লাগিব লাগিলে আপুনি আৰু পাথ অপাৰেচন এই ওপৰত যেটো অপচন আছে তাত ক্লিক কৰিব লাগিব আৰু একেবাৰে তলত যেটো আছে মাৰ্জ শেপ কম্পোনেন্ট তাত ক্লিক কৰিব লগে লগে এই দুটা শেপছ লগ লাগি এটা শেপ হৈ গৈছে বিপৰীত দিশত যদি আপুনি আৰু এটা হেনেকুৱা শেপ দিব বিচাৰে আপুনি শেপ এটা বনাই লওক মই এটা শেপ বনাই লৈছো আৰু পাথ অপাৰেচনত গৈ আমি মাৰ্জ শেপ কম্পোনেন্টস অপচনত ক্লিক কৰিম কিন্তু ক্লিক কৰোতে আমি লক্ষ্য কৰিব লাগিব যে কম্বাইন শেপ যেটো অপচন আছে তাত টিক হৈ আছে নেকি যদিহে আপোনাৰ ইয়াত টিক হৈ আছে দুই নম্বৰ অপচনটো কম্বাইন শেপ সেই কম্বাইন শেপছটো টিক হৈ থাকিলেহে আপোনাৰ মাৰ্জ শেপ কম্পোনেন্টস অপচনটো এক্টিভ হৈ থাকিব নহলে এক্টিভ হৈ থকা আপুনি নাপাব আৰু সেই তলৰ যেটো অপচন মাৰ্জ শেপছ কম্পোনেন্ট তাত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি সেই তিনটা শেপছ লগ হৈ এটা শেপ হৈ যোৱা দেখা পাব আৰু আপুনি এতিয়া গাইড বিলাক আপোনাৰ লৈ যাওক গাইড বিলাক গুছাই দিয়ক তেতিয়া আপুনি দেখা পাব যে আমাৰ তিনিটা শেপছ লগ লাগি এটা শেপ হৈ গল চাওক ইয়াত নিশ্চয় আপোনালোকে দেখা পাই আছে আমি আগলৈ আলোচনা কৰিম এনেকুৱা শেপৰ ভিতৰত কেনেকৈ পিকচাৰ এড কৰিব পাৰি যদি আপুনি এনেকুৱা শেপৰ ভিতৰত পিকচাৰ এড কৰাটো বিচাৰিছে তেতিয়া হলে আমাৰ এই চেনেলটো চাই থাকিব আৰু যদি আমাৰ এই ভিডিওটো ভাল লাগিছে এই ভিডিওটো লাইক কমেন্ট কৰাৰ উপৰিও শেয়াৰ কৰিবলৈ নাপাহৰিব যদি আপুনি আমাৰ এই চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আৰু সাবস্ক্ৰাইব বুটামৰ কাষত থকা এই বেল বুটামটো টিপিব তেতিয়াহে আমাৰ ভিডিওবিলাক আপোনালোকে প্ৰথমতে দেখা পাব আজিলৈকে ইমানে ধন্যবাদ